আপোনাৰ দলং আৰু নিমাতীঘাটৰ নাও দুৰ্ঘটনা এই পুথিখন এখন আচলতে প্ৰবন্ধ সংকলন নিমাতীঘাটৰ যিটো নাও দুৰ্ঘটনা হৈছিল সেই নাও দুৰ্ঘটনাটোৰ পৰিপ্ৰেক্ষিতত চাবলৈ গ'লে গোটেই অসমতে এটা আলোড়ন সৃষ্টি হৈছিল ব্যতিক্ৰমী এটা ঘটনা কাৰণ মাজুলী নিমাতীক ফেৰীঘাটত কোনোদিন এনে ঘটনা ঘটা নাছিল আৰু আলোড়নটো এনেকুৱা হৈছিল কেৱল যে মাজুলী আৰু নিমাতী মানুহৰ মাজত হৈছিল এনে নহয় এই ঘটনাটো অন্যহে লাগে প্ৰাইম মিনিষ্টাৰ হোম মিনিষ্টাৰ তেওঁলোকেও ইয়াত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল মুখ্যমন্ত্ৰী দৌৰাদৌৰি কৰি আহিছিল বিশেষকৈ আগদিনা নহয় পিছদিনা আহিছিল সেইদিনাই নহয় কিন্তু অন্য মন্ত্ৰী মুদাগৰ সকলো আহিছিল আৰু এনে এটা পৰ্যায় পালেগৈ যে দলঙৰ প্ৰাসংগিকতাটো যে দলং কিয় প্ৰয়োজন এই কথাটো আহি পৰিল তেনে প্ৰেক্ষাপটত দেখা গ'ল যে বিভিন্ন ধৰণৰ কাকত আলোচনীত এই মাজুলী সম্পৰ্কে এই নাও দুৰ্ঘটনাটো সম্পৰ্কে বহুতো লেখা প্ৰকাশ পালে য'ত ঘটনাটোৰ অন্তৰালত থকা কিছুমান অব্যৱস্থা এই অব্যৱস্থাখিনি ওলাই পৰিল বহুদিন যে মাজুলী মানুহে দুৰ্যোগত ভুগি আছে নিমাতীঘাটৰ মানুহে দুৰ্যোগত ভুগি আছে যিসকলে হাজোৱা কৰে এইবিলাক ওলাই পৰিল তাৰ প্ৰেক্ষাপটত যিখিনি লেখা ওলাল সেই বিভিন্ন কাকতে পত্ৰই লেখাখিনি আৰু লগতে বিশেষকৈ আমি গুৰুত্ব দিছিলোঁ যে মাজুলীৰ বাহিৰৰ লোকসকলৰ দৃষ্টিত এই ঘটনাটো আৰু মাজুলীৰ যোগাযোগ ব্যৱস্থাটোৰ যি বিধ্বস্ত অৱস্থা এই ব্যৱস্থাটো তেওঁলোকৰ দৃষ্টিত কেনেকুৱা হৈছে যে এনেকুৱা এখন ঐতিহ্যসম্পন্ন কলা সংস্কৃতি থকা এখন ঠাইৰ এনেকুৱা এটা বস্তু এনেকুৱা এটা ঘটনা হৈছে এই ঘটনাটো সকলোৱে একহাতেদি গৰিহণা দিছে এই ঘটনাটো হ'ব নালাগিছিল আৰু এনেকুৱা ঘটনা যাতে ভৱিষ্যত নহয় এই যে সপোনৰ দলং মাজুলীত ইতিমধ্যে দলং এখন হোৱাৰ কথা আছিলে প্ৰাইম মিনিষ্টাৰে ঘোষণা কৰিছিলে এই দলংখনৰ প্ৰাসংগিকতাটো আহি পৰিল গতিকে সামগ্ৰিকভাৱে মাজুলীৰ যাতায়ত যোগাযোগ এই দুৰ্ঘটনাৰ পটভূমি কিয় হ'বলৈ পালে ইত্যাদি ইত্যাদিৰ লগত যে দলংখনৰ প্ৰাসংগিকতা এই সমগ্ৰ বস্তুটোকে সামৰি পেলাই এই পুথিখন যুগুতোৱা হৈছে সপোনৰ দলং আৰু নিমাতীঘাটৰ নাও দুৰ্ঘটনা দুজন ইতিমধ্যে বিভিন্ন সম্পাদনা কাৰ্যত বা লেখাৰ লগত জড়িত জগত বৰা আৰু গোবিন্দখন বিশিষ্ট এজন লেখক এই দুইজনে সম্পাদনা কৰি উলিয়াইছে।